নমস্কাৰ, জোনমণি ডিজাইনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মোৰ ভাল বেয়াৰ মাজতে এটা দীঘল উশাহ এটা লৈছোঁ, কাৰণ উশাহটো মানে ভালকৈ ল'বলৈ সময় নোপোৱা লিখীয়া হৈছে, কাৰণ অৰ্ডাৰ কামতে ব্যস্ত হৈ আছোঁ। সেই গতিকে আপোনালোকলৈ ভিডিঅ' লৈ আহিব পৰা নাই। ইউটিউব চেনেলটো একদম ডাউন হৈ গৈছে। মোৰ মানে এবাৰ যি ডাউন হ'ল আৰু মানে একদম মানে উঠাবই পৰা নাই। যি কি নহওক, আপোনালোকে সদায় মোৰ লগত এনেকৈ থাকিব। ইয়াতে কৈ ৰাখিছোঁ, যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ ভিজিট কৰিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে মোক আগুৱাই লৈ গৈছে তাৰ বাবে বহুত বেছি ধন্যবাদ। কি কৰি আছোঁ মই, ইমান দিন হ'ল ভিডিঅ' দিয়া নাই, আজি এইকেইটা দিব লাগিব। সেই গতিকে আপোনালোকে সকলোৱে জানে, যিটো সদায় চাই থাকে, আৰু তেতিয়াহ'লে বেছি দেৰি নকৰোঁ। আজি এটা নতুন বস্তু আপোনালোকক দেখাম। এইটো বস্তু মই কৰা নাই, মানে এইটো মোৰ মায়ে বনায়। যিমানখিনি অৰ্ডাৰ কৰি আছোঁ, বিয়াৰ যিখিনি দৰকাৰ হয় সেইখিনিয়ে মই এতিয়া অৰ্ডাৰ কৰি আছোঁ, আৰু লগতে বিহু কাপোৰ অৰ্ডাৰ আছে, সেইখিনিও কৰি থাকিব লগা হৈছে। চব মিক্স হৈ গৈছে, আৰু যিখিনি সোনকালে জল্দি কৰি দিব পাৰিছোঁ সেইখিনি আপোনালোকক ভিডিঅ' দেখাইছোঁ। আৰু হয়তো দীঘল ভিডিঅ' লৈ আহিব পৰা নাই, আপোনালোকৰ মাজলৈ আনিম, লৈ আহিম সেইখিনি ভিডিঅ'। আৰু এতিয়া দেখাব গৈছোঁ আপোনালোকক মোৰ মায়ে কৰা দৰা হওক বা কইনা হওক, এনেকুৱা এখন বিচনী খুবেই দৰকাৰ হয়। দেখিছে নহয় আপোনালোকে, এইখন দৰা বিচনী বুলিও ক'ব পাৰি, আৰু কইনাও লয় এনেকুৱা বনায় এইটো বস্তু। এইটো ডিজাইন, এইটো মই আজিলৈকে বনোৱা নাই, আৰু মায়ে বহুত বেছি ধুনীয়াকৈ বনায়। এইটো এটা ফ্ৰেম দি দিছে, দেখিছে নহয়, এইটো এটা, ইয়াৰ মাজত কিন্তু ফ্ৰেম আছে, আৰু ইয়াত ধুনীয়াকৈ লগাই দিছে। এইটো এটা কাপোৰৰ পটি লগাই দিছে, আৰু এইকেইটা হৈছে এপ্লিক লগাই দিছে। বহুত ধুনীয়াকৈ বনায়, আৰু ডিজাইনত বনায়। আপোনালোকে যদি এইটো এনেকুৱা দৰাৰ কাৰণে বা কইনাৰ কাৰণে যদি এনেকুৱা বিচনী বিচাৰে, বিচনী যদি লাগে, তেতিয়াহ'লে আপোনালোকে মোক কণ্টেক্ট কৰিব, আৰু ধুনীয়াকৈ মই মাক অৰ্ডাৰটো দি দিম, মায়ে বনাই দিব। আৰু দুটা পিলো কভাৰ আছিলে। আগতো ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ যে ৰেডিমেড যদি পিলো কভাৰ হয়, তেতিয়াহ'লে মানে বহুত বেছি মানে হেভি ডিজাইন কৰিব নোৱাৰি। যিমানটোত আপোনালোকক ফ্ৰেমটো দেখাইছিলোঁ চাগে মই, এইটো ফ্ৰেমৰ জোখতে আপোনালোকে এইটো ডিজাইন মানে কৰিব পাৰোঁ মই। সেইটো কাৰণে সন্মুখতে যিমানটো ফ্ৰেমত আহে, আৰু এইটো ডিজাইন তেনেকৈ ৰ'জৰ ডিজাইন বনাই দিছোঁ। এয়া অলপকৈ গুণা মাৰি দিছোঁ ভিতৰত। এইটো কিনি অনা হৈছে দোকানৰ পৰা, এনেই দেখাই দিছোঁ আপোনালোকক। এইকেইটা বস্তুৰ দিয়াত মানে মোকে দায়িত্বটো দিলে, সেইটো কাৰণে মই আপোনালোকক ছাতিটো দেখাই দিলোঁ। আৰু দুদিনমানৰ পিছত আপোনালোকলৈ ধুনীয়া ধুনীয়া মেখেলা চাদৰ লৈ আহিম। আৰু এতিয়া বৰ্তমান কি মেখেলা চাদৰ কৰিছোঁ সেইটো মই আপোনালোকক দেখাইছোঁ। এইযোৰ মেখেলা চাদৰ কমপ্লিট হৈয়ে গৈছে। এইযোৰ আপোনাৰ চন্দ্ৰী কটনত আছে, দেখিছে, চাদৰ হয়। আৰু মানুহজনৰ কাৰণে বিহুত এটা চাৰ্ট বনাই দিছিলোঁ টাই আহোমৰ ডিজাইনৰ। এইটো আপোনালোকে সৰুকৈ ৰিলছ এটা দেখিছেই চাগে, মই আপোনালোকক দেখাইছিলোঁ। এইটো ঢোল পেঁপা জাপিৰ আপোনাৰ হ'ব, সেইটো জাপি, আৰু এইকেইটা পেঁপা হৈছে টাই আহোমৰ চিম্বলটো থাকিব এনেকৈ। আৰু এটা কুৰ্তা আপোনালোকলৈ লৈ আহিম, কাৰণ মই কুৰ্তাটোৰ ভিডিঅ' মানে ফ্ৰণ্ট ভিডিঅ' নকৰিলোৱে, আপোনালোকক বেক কেমেৰা কৰি ভিডিঅ'টো কৰি ৰাখিছোঁ। কুৰ্তাটো মই কেনেকৈ বনালোঁ আপোনালোকক সেইটো দেখাম। এইটোতে মই আপোনালোকক এড কৰি দিম। এই অৰ্ডাৰ কামেই কৰি থকা হৈছে, সেই গতিকে মই আপোনালোকলৈ জল্দি ভিডিঅ' লৈ আহিব পৰা নাই, আপোনালোকে বেয়া নাপাব। ইমানখিনিত সহায় কৰিছে, তাৰ বাবে বহুত বেছি ধন্যবাদ। আৰু মোৰ এই কাপোৰৰ ভিডিঅ'সমূহ আপোনালোকে চাই কেনেকুৱা পায়, আপোনালোকে কমেণ্ট বক্সত কমেণ্ট এটা কৰিব। কৰি থকা কাপোৰযোৰ অতি সোনকালে আপোনালোকলৈ যিমান পাৰোঁ চেষ্টা কৰিম ভিডিঅ' দিবলৈ। ঘৰত এখন বিয়া ওলাইছে, তাতো অকণমান ব্যস্ত হ'ব লাগিব। বহুত বেছি দুখৰ কথা, পৰহি তিলনি হৈ গ'ল আমাৰ তাৱৈদেউৰ ল'ৰাটো, মানে দাদা ঢুকালে, আৰু সেইকাৰণেও অলপ মন চনবোৰ বেয়া লাগি আছিল। এইটো বছৰতে ইমান মানে জল্দি চিনাকি মানুহবিলাক হেৰাই গৈছে চকুৰ আগতে, সেইটো কাৰণেও বহুত বেছি বেয়া লাগিছে। কিনো ভিডিঅ' বনাম, আৰু সেইটো কাৰণেও ভিডিঅ' বনোৱা হোৱা নাই। অৰ্ডাৰ কামটোতো কৰি যাবই লাগিব ন, নিজৰ কামটো যেতিয়া আমি কিবা এটা কাম কৰি আছোঁ, ভিডিঅ' কিনো পিছতো হ'ব, কিন্তু কামটো কৰিবই লাগিব। সেই গতিকে একদম মোৰ যে ইউটিউবৰ চেনেলটো একদম মানে ডাউন হৈ গ'ল, কাৰণ ভিডিঅ' নিদিয়াৰ কাৰণে। এনেকুৱা অৱস্থাত ভিডিঅ' আচলতে দিবলৈও মন নাযায়। অন্য এটা ভিডিঅ'ত লগ পাম, আৰু সেইটোৱে ক'লোঁ।
ঠিক আছে আজিলৈ আহিছোঁ নমস্কাৰ এইটো টাই হোমৰ চিম্বলটো মই এম্ব্ৰইডাৰী কৰি থাকোঁতে অলপকৈ ক্লিপ লৈ লৈছিলোঁ আধা হৈ আছে কৰি আছোঁ আৰু কুৰ্তাৰ কাৰণে দুখন মেখেলা উকাকৈ আনিছোঁ এটা কুৰ্তাৰ কাৰণে 3 মিটাৰ লাগে তো সেইটো কাৰণে দুখন মেখেলা আনিছোঁ আপোনাৰ এটা পিচ এনে থাকি যাব আৰু এয়া টাই হোমৰ চিম্বলটো মই এনেকৈ জেৰক্স কৰি আনিছোঁ কুৰ্তাটোৰ এটা পাৰ্টত ৰাখিছোঁ মানে বেক চাইডত আপোনাৰ টাই হোমৰ চিম্বলটো হ'ব ড্ৰেগনটো হ'ব আৰু আনফালে আপোনাৰ ফ্ৰণ্টত হ'ব বেলেগ এটা ডিজাইন আৰু এয়া চাওক মই ধুনীয়াকৈ আঁকি লৈছোঁ আৰু এইটো হ'ব ফ্ৰণ্টৰ ডিজাইনটো ঢোল পেঁপা জাপি আৰু সৰু সৰুকৈ আপোনাৰ জাপি দি দিছোঁ সকলোতে আৰু এয়া দেখিছা নহয় গুলি কি গুলি দিম সেয়া চাই আছোঁ আৰু এয়া যিহেতুকে ড্ৰেগনটো গল্ডেনত থাকে সেই গতিকে মই এটা গুণাৰ গুলি লৈ ল'লোঁ বেলেগ এটা গুণাৰ গুলি চাই লৈছোঁ কোনটো ভাল লাগে সেইটোৱে দিম আৰু